Was it the voice? Was it the fire burning in me? Hello everyone, welcome back to my channel. Ekdom rati pore eti bari je soku phuli ase. পাপাতি বলে মনে যোৱা নাই কিন্তু মানে টোপনিও যোৱা নাই ৰাতিটো কিবা চপলাই টকা দি আছোঁ বিছনাখনত বহুতেই আজি মানে কিবা ভয় ভয় লাগি আছে কিয় ভয় ভয় লাগি আছে আৰু আজি দিনটো কি আছে আপোনালোকে ভিডিঅ'টো চালে গম পাব তেতিয়ালৈ চাই থাকক অলপ মানে স্পেচিয়েল হয় মোৰ কাৰণে আৰু সেইকাৰণে মানে টোপনি যোৱা নাই আৰু সোনকালে উঠি দিলোঁ আৰু উঠিব লাগিবই মানে কামো বহুত আছে বহুত কাম আছে কি কি দেখুৱাব পাৰোঁ চাওঁ দেখুৱাব মানে যিখিনি দেখুৱাব পাৰোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰিম তেতিয়াহ'লে সম্পূৰ্ণ ভিডিঅ' চাব আৰু শেষত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আপোনালোকৰ কেনে লাগিল আৰু যিসকলে পোনপ্ৰথমবাৰৰ বাবে মোৰ ভিডিঅ' চাই আছে সেইসকলে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিব লগতে বেল আইকনটো দবাই দিব আৰু এতিয়া যে বাহিৰত একদম আন্ধাৰ হৈ আছে মই আপোনালোকক দেখুৱাই আছোঁ বাৰু বাহিৰত আন্ধাৰ আৰু ঘৰতো কোনো উঠাই নাই বাৰু ওচৰ চুবুৰীয়াও কোনোৱে উঠা নাই ইমান যে মোক কাম বাঢ়ি যে নহয় তেতিয়াহ'লে চাই থাকক সঁচাকৈ দোকমোকালিৰ পৰিৱেশটো বহুতেই ভাল লাগে চাওকচোন কিনকিনীয়া এজাক বৰষুণ আৰু এয়া পোহৰ হওঁ হওঁ হৈ আছে হোৱা নাই অলপ অলপকৈ আহি আছে এভৰিৱান এতিয়া ওলাই কৰি ৰেডি হৈ গ'ল মানে আজি স্পেচিয়েল দিনটো হৈছে গুডু আৰু গুণগুণ ফাৰ্ষ্ট স্কুল সেইকাৰণে আজি ইমান সোনকালে উঠিছিলোঁ আৰু এতিয়া আজি ৰেডি হৈছে কেনেকুৱা লাগিছে জনাবচোন আৰু গুডুৱে আজি কি কৰেগৈ ঠিক নাই খাবলৈ ভালকৈ নাই অঁ স্কুল যাবা ন স্কুল যাবা গুডু স্কুল যাব ক'ব নোৱাৰা হৈ আছে গুণগুণৰ কেনেকুৱা লাগিছে বাৰু আজি ফাৰ্ষ্ট এক্সাইটমেণ্টটো কেনেকুৱা হৈ আছে পূৰা গুডু ৰাতি দি মানে গুডুটো খোৱা ফূৰ্তিত ক'বই নোৱাৰা হৈ আছে আৰু গুণগুণো ক'ব নোৱাৰা হৈ আছে আজি ফাৰ্ষ্ট স্কুল চাই থাকক কি কি দেখুৱাব পাৰোঁ এতিয়া মৰ্ণিং টাইম হৈছে 6:30 আৰু এয়া গুণগুণৰ বাছৰ কাৰণে ৰখি আছোঁ গুণগুণ বাছত যাব আৰু গুডুক মই নিজেই লৈ যাম দুদিনমান দেৰিকৈ দিম তাক বাছত আৰু এয়া গুণগুণৰ বাছ আহিলে গুণগুণ বাছত উঠিলে আৰু স্কুল বাছত ফাৰ্ষ্ট টাইম এইদৰে উঠিছে তাই বহুতেই ফূৰ্তি হৈ আছে মনটো দুখ থবলৈ যাওঁ স্কুলত মোৰ মায়েকৰ লগত স্কুটিত যাম আমি এয়া স্কুল আহি পাই গ'লোহি এতিয়া গুডুক লৈ যাওঁ ভিতৰত ইয়াৰ পৰা গুডুক লৈ গৈছে আৰু যাবলৈ দিছোঁ এইদৰে কাৰণ তেতিয়াহে এক্সাৰ্চ হ'ব এয়া গুডু ক্লাছৰ ভিতৰলৈ গৈ আছে আমাৰ গুডুৱে পঢ়ি আছে ভিতৰত আৰু এইফালে এয়া লগ পাইছোঁ ফ্ৰেণ্ডে ইয়াত বেবি হয় আৰু এইফালে এয়া বেবি ন ৱেক এওঁ ছোৱালী মানে ইয়াতে দিছে খাজুটিতে আৰু একেলগে গৈছে কি কৰিছে নাজানো ভিতৰত আৰু এজনী এজনী মায়ে বকে কোৱা এয়া আকৌ লগ পালোঁ খাই জ্যোতিতে তৃপ্তি হয় আৰু তাইও ছোৱালী আছিল ছোৱালী অঁ নাৰ্চাৰী ক্লাছত ন নাৰ্চাৰী ক্লাছত দিছে আৰু এতিয়া ৰখি আছোঁ দুইজনী বাহিৰতে আজি স্কুলৰ সৰু সৰু মানে প্ৰি নাৰ্চাৰীৰ কাৰণে একে প্ৰথম দিন আৰু বহুতেই সৰু সৰু বাচ্ছা সেইকাৰণে 3:30 ছুটি হৈ গ'ল আৰু চবেই কান্দি আছে দেখিছে নহয় সকলোৱে কান্দিয়ে আছে আৰু বেগ চেগ চব এৰি থৈ গুচি আহিছে ভিতৰতে ছুটি দিছে এতিয়া স্কুল কিন্তু একদম মানে ইমান কান্দিছে নহয় ল'ৰা ছোৱালীবোৰে আমাক গুটি ওলোৱাই নাই এতিয়ালৈকে গুডুৱে মই টমটমত আহি আছোঁ এইফালে গুডুৱা বহি আছে গুডু ভোক লাগি আছে এয়া গুডুক লৈ ঘৰ পালোহি কিন্তু আজি গুডুৰ প্ৰথম ফাৰ্ষ্ট স্কুল মানে তেল নহয়তো চেনিটাইজাৰ হয় গুডু ফাৰ্ষ্ট স্কুলত আজি কি কৈছে বোলে টিফিনেই নেখালে আৰু টিফিন খালে নাই এতিয়া চাওঁহে ভোক লাগি আহিছে ইমান সৰু সৰু ল'ৰা ছোৱালী
আৰু টিফিন যে টিফিন হৈ আহিলে টিফিন নাখালে বোলে কি মই চাওঁ খাইছোৱে নে নাই গুড়ে কিন্তু কান্দা নাই ন গুড়ে কান্দিছিলা নে গুড়ে কান্দিছিলা আৰু ভাল লাগিছিল নহয় যে স্কুল গৈ কৈ দিয়া ভাল লাগিছিল নে নাই ভাল লাগিছিলে আজি স্কুলত কি কৰিলা আজি স্কুলত কি কৰিলা কৈ দিয়া কি কৰিলা স্কুলত কি কি কৰিলা কৈ দিয়া আকৌ বোলে টিভি চাই আছা এই স্কুলতো সি টিভি চাই আছেগে প্ৰজেক্টত মানে দেখুৱাই দিছে তোৰ ৰাইমছ বুক গাই আছে এটা অন্ধাৰ হৈ টিভিটো আকৌ বন্ধ হৈ গ'ল নহয় বন্ধ হৈ গ'ল আৰু ল'ৰা ছোৱালীবোৰে কেনেকৈ কান্দিছিলা আৰু তুমি কান্দিছিলা জানো গুড বয় আমা ন নাই কান্দা কিন্তু টিফিনহে নাখালে দেই লগতে এতিয়া তিনিওটাক খাবলৈ কাপোৰ ড্ৰেছটো চলাই লওক গুণগুণক নিবলৈ দিম বুলি পাই গ'লোহি এইফালে আৰু ৰখি আছোঁ বাছ অহা নাই আহিলে তাইক লৈ যাম আৰু গুণগুণ আহি পাই গ'লহি